Oh
শঙ্খ চক্র ধরা শ্যামল কণ্ঠে ভাগিতা দয়মালা বিভূষিতা দয়মালা বিভূষিতা সৃষ্টির রহস্য তুমি তোমারা অতীতে জটিল যে ব্রহ্মার অভিজিতেই জটিল যার বাবে ক্ষণে ক্ষণে রসময় ফলে রহস্য কি গোপন রহস্য শুনা বৈকুণ্ঠৰ পাৰি ফলে জয় আৰু বিজয়ে অহংকাৰত মত্ত হৈ হেৰুৱাই থকা জ্ঞান পাহৰিছে বৈকুণ্ঠৰ মোৰ সমীপে এদিন আহোঁতে তোমাক ইচ্ছা কৰি বাধা দিছিল দুই পাল ৰুধাম্বিত হৈ তুমি সাপিছিলা দুয়োকে অসুৰ হওক অসিষ্ট আৰু অসভ্য লোকৰ স্থান নাই এই বৈকুণ্ঠ যাবই লাগিব দুয়ো মধ্য কুললৈ লভিব জনাও দুয়ো অসুৰ কুলত কটাব লাগিব দুয়ো অনাচাৰী কৃষ্ণ হৰি
কি মনোরম দৃশ্য, কি মনোরম দৃশ্য আছে আমাদের হল দর্শন। বিশ্ব পালক প্রভু নারায়ণ, সঙ্গে মাতৃ আমার লক্ষ্মী দেবী, দুইটি আছে আমাদের হল দর্শন। প্রভু মাতৃ দৈরে স্মরণ এদিন তিন নামে জানাইছো হত সহস্র কৌটি কৌটি প্রণাম। ঈশ্বর পরম ব্রহ্ম তোমাৰ মুখত মোৰ নাম কীৰ্তন শুনি সঁচাই মই ধন বাৰু কোৱাচোন নাৰদ, ব্যক্ত কৰা প্ৰভু, কিবা হেতু আহিলা তুমি, কিবা হেতু আহিলা অকস্মাত ইঠাই? চতুর নারায়ণ তুমি লোক ছেলে তোমার নিজেই অন্তর্যামী হই তুমি, আজি মুখ সুধিছা ইঠাই আগমনের বার্তা। বাৰু দয়া করে আমি সমগ্র বিশ্বকে ঘূৰি হরির নামৰ মহিমা বিচাৰি নাপাই লৰি আহিছো প্ৰভু, লৰি আহিছো আপোনাৰ সমীপলৈ। দিয়ক প্ৰভু, হরি নামৰ মহিমা আমাকে বুঝাই দিয়ক প্ৰভু। নারদ প্ৰভু, মোৰ নামৰ মহিমা ময়ে এখন বুজিতে তেনেস্থলত সংসাৰৰ জীৱদৰে কি ৰূপে বুজিব পাৰে? বাৰে বাৰে অৱতাৰ লৈ বুজাৰে সবাকে, বাৰে বাৰে অৱতাৰ লৈ দেখো আৰু সবাকে মোৰ নামৰ মহিমা। প্ৰভু মনত পৰিছে মোৰ সেই মৎস্য অৱতাৰ ব্যক্ত কৰোঁ প্ৰভু, আজি মনত পৰিছে মোৰ সেই কুৰ্ম অৱতাৰ ব্যক্ত কৰোঁ। গতিকে নাৰদ প্ৰভু, পুনৰবাৰ পাচিৰো তোমাক জগতত বিয়পাই মোৰ নামৰ মহিমা। নাৰদ প্ৰভু, নাম অপৰাধ আৰু নামৰ বিষয়ে তুমি চাৰি কিশোৰ পৰাও জানিবা। চাৰি কিশোৰ পৰা নাৰদ, সেয়াও আন এক অধ্যায় সময়ত বুজিবা। অন্তর্যামী তুমি নারায়ণ, অন্তর্যামী তোমার লীলা মালা কোনে বুঝি পাবো ইয়ারে আমি, কোনে বুঝি পাবো ইয়ারে অন্তর। নারায়ণ প্রভু, আৰু এটা কথা মোৰ ৰাখিবা। মোৰ এই মহাভক্ত পাৰীক্ষতে জয়াৰ বিজয়ে প্ৰভু, মোৰ এই মহাভক্ত পাৰীক্ষতে জয়াৰ বিজয়ে অচিৰতে জন্ম ল'ব প্ৰভু। সিহঁতক কহোতে বিনা তোমাৰ সহায় হ'ব মোৰ অতিকে কৰিব। অৱশ্যেই অৱশ্যেই। বাৰু প্ৰভু, তেন্তে আমিও মাগিছো বিদায়। কথা ভাল প্ৰভু। মাতৃ দৰিদ্ৰ চৰণত 19 বাৰ জনাইছো নাৰদে সহস্ৰ কৌটি কৌটি প্ৰণাম।
নিশ্চয় সময়ত সকলো ভাল বোলাই বেটা আমি বিশ্ৰামত Oh